जुबलिस ब्लॉगर आन एटा भिडिओले आपनालोके सकलोके स्वागत। आजि बहुत दिनर मूरत मैं भिडिओ स्टार्ट करिबोले लैछो, एकदिन कराओ नासिल, माजते मोर गाटो बहुत बेयाओ आसिले, हेकाने आरु किबा बरखुन सरखुन दि थाकिले कतो ऊलाइछिले जोआ नहय न, हेकाने भालो नालागे, मैं कराओ नासिलो। तो आजि भाबिलो कि मैं ভাবিছো বিরিয়ানি বনাম বুলি একদম সিম্পল স্টাইলত। মই ভাবিলো কি সেইকাৰণে আপোনালোককো দেখাম মইনো কেনেকৈ বিরিয়ানি বনাইছো। আৰু তাতে অসমত চাগে বহুত বেছি গৰম হৈছে, ইয়াত কিন্তু ইমান বেছি গৰম নহয়, মানে ৱেডাৰটো ভালেই। আগৰ কেইদিন বহুত বৰষুণ দিছিলে, এইকেইদিন বৰষুণ দিয়া নাই, এই দুদিন অলপমান ৰ'দ দিছে। ৰ'দ যদিও মানে তাৰ নিচিনা গৰমটো নাই আৰু, মানে ভাল থাকিবৰ কাৰণে ভাল। তো আপোনালোকে ভিডিওটো হেকলকে চাব আৰু হেকত জনাব কেনেকুৱা পালে, লাইক কৰিব, কমেন্টো কৰি দিব আৰু শেয়ার কৰিব, সাবস্ক্রাইব কৰি দিব। আৰু যদিহে মোৰ ভিডিওবোৰ আপোনালোকে নতুনকৈ কোনোবাই চাই আছে তো তেওঁলোকেও সাবস্ক্রাইব কৰি দিব। আৰু ভিডিওটো হেকলকে চোৱাবে বহুত বহুত ধন্যবাদ। মই ৰাইচ বহাই দিছো আৰু ইয়াতে দিছো ইলাইচি দিছো, তিনি চাৰিটামান দিছো আৰু লং দিছো আৰু ডালচেনি দিছো। এইখিনি মই ভালকৈ ধুনীয়াকৈ উতলিব আৰু অকণমান তাৰ লগত মই নিমখ এড কৰিছো। ইয়াতে নিমখটো অলপ মই কম পৰিমাণে দিব, বেছি নিদিব। আপোনালোকে ৰাইচখিনি মই বহুত বেছি কুক হ'ব কাৰণে নিদিওঁ, অলপ কুক হ'লে হ'ব, নহ'লে বেছি কুক হ'লে বেয়া হৈ যাব। দিনটো অলপমান কুক হ'লে মই পানীখিনি কাঢ়ি দিম, এইখিনি উতলি আছে আৰু কণীখিনি বইল হ'ব দিছোঁ। অলপমান বইল হ'লে মই এইখিনি তাত দিবৰ কাৰণে ইউজ কৰিম, সেইকাৰণে মই ইয়াতে দুইখিনি বইল আৰু তাতে অকণমান মই নিমখ দি দিছোঁ আলু আৰু কণীৰ লগত। এতিয়া পিঁয়াজখিনি ভাজি আছোঁ, অকণমান কালাৰটো চেঞ্জ কৰি ল'ম, ৰঙা কৰালৈকে ভাজি ল'ম। মই ইয়াতে দুটা, এটা ডাঙৰ চাইজৰ আৰু এটা সৰু চাইজৰ পিঁয়াজ এড কৰিছোঁ। এইখিনি কালাৰ হৈছে আৰু অলপ ৰঙা হৈছে, আৰু অলপমান হোৱাৰ পাছত মই ইয়াতে চিকেনখিনি দি দিম। এইখিনি মই অলপ হাই ফ্লেম কৰি পেলাই অলপমান কালাৰটো চেঞ্জ হোৱালৈকে ফ্ৰাই কৰি থাকিম। তো ফ্লেমটো কমাব নালাগে, হাই ফ্লেমতে ৰাখিব কালাৰটো অলপ চেঞ্জ হোৱালৈকে। চাউলখিনি পানীটো কাঢ়ি দিলোঁ, পানীটো কাঢ়ি পেলাই এনেকৈ যাবলৈ দিছোঁ অকণমান, এইখিনি এনেকৈ থৈ দিলোঁ। খালি বেছি মানে বেছি কুক হ'ব নালাগে, অলপ আধা আধা সিজিলে হ'ব চাউলখিনি। আৰু এতিয়া আপোনাৰ আলুখিনি ফ্ৰাই কৰি লৈছোঁ, অলপ ৰঙা হোৱালৈকে ফ্ৰাই কৰি লওঁ, তেতিয়া কালাৰটো ভাল হয়। ফ্ৰাই নকৰাকৈ পিঁয়াজ অলপ কাটি থৈছিলোঁ, সেইখিনিও এড কৰিছোঁ, তেতিয়া অকণমান খাবলৈ বেছি টেষ্ট লাগে এনেকৈ পিঁয়াজখিনি দিলে। সেইখিনিলৈ অলপমান মই ফ্ৰাই কৰি ল'ম, কাৰণে মই ইয়াতে মছলা মিক্স কৰি থৈছিলোঁ, গাখীৰ দৈ গাখীৰ দিছোঁ ইয়াতে অলপমান। আৰু মই বিৰিয়ানী মছলাটো অলৰেডি মই ঘৰতে বনাই লৈছোঁ, ইয়াতে মই আপোনাৰ লং, ইলাচি, ডালচেনি, জাইফল, জাবৰিটি এইবিলাক চব ইউজ কৰি পেলাই মই ঘৰতে বনাই থৈছোঁ। সেইখিনি মই এড কৰিছোঁ আৰু অলপ আদা নহৰু পেষ্ট দিছোঁ, এইখিনি মই মিক্স কৰি ল'লোঁ আৰু ৰেড চিলি পাউডাৰ দিছোঁ অলপমান। যদি অলপ বেছিকৈ জ্বলা খাইতো বেছিকৈ ৰেড চিলি পাউডাৰ দিব। এইখিনি এতিয়া মই কি কৰিম, মাংসখিনি দি দিম, ইয়াতে এড কৰি দিম, কিন্তু ইয়াত কেঁচা গোন্ধটো নাহে, অলৰেডি চিকেনখিনি অলপমান ফ্ৰাই হৈ আছে ন, সেইকাৰণে। এক্সট্ৰাকৈ ধনিয়া গুড়ি, জিয়া গুড়ি ইউজ কৰা নাই। মই য'ত বিৰিয়ানী মছলাটো বনাইছিলোঁ তাতে মই দিছিলোঁ ধনিয়া, গোটা ধনিয়া এনেকৈ গুড়ি কৰি লৈছিলোঁ। তাৰপিছতে আপোনাৰ চাহী জিৰা অলপ দিছিলোঁ আৰু নৰ্মেল জিৰাটো অলপ দিছিলোঁ আৰু ডাঙৰ ইলাচিটো দিছোঁ, সৰু ইলাচিটোও দিছোঁ আৰু লং দিছোঁ। তাৰপিছতে আপোনাৰ তাতে অকণমান হালধি পাউডাৰ দিছোঁ আৰু এইটো জাইফল দিলোঁ, তাৰপিছত তেজপাত্তা দিলোঁ, ডালচেনি দিছোঁ আৰু এইখিনি দি গোটেইখিনি দি মই চববিলাক মিক্সাৰত গ্ৰাইণ্ড কৰি লৈছিলোঁ আগতে। অলৰেডি মই বনাই থৈ দিছিলোঁ পাউডাৰটো আৰু ইয়াতে এতিয়া মই এইখিনি মিক্স কৰি দিলোঁ আৰু আদা নহৰু পেষ্টটো দিছোঁ আৰু দৈখিনিও লগতে দিছোঁ মই ইয়াতে। আৰু এক্সট্ৰাকৈ আৰু মছলা ইয়াত মই এড নকৰোঁ, এইখিনি অলৰেডি হৈ আছে, এইখিনিতে মই ভালকৈ সিজিবলৈ দিম। কালাৰটো চাওক কেনেকুৱা ধুনীয়া আহিছে, মানে যদি এনেকৈ বনাই থোৱা নাথাকে আপোনালোকে দোকানৰ পৰা ইউজ কৰা যোনটো বিৰিয়ানী মছলা সেইটোও এড কৰিব পাৰে ইয়াতে। অলপমান মই ৰাইতে বনাইছোঁ, এতিয়া দৈ লৈছোঁ, দৈখিনি মই ভালকৈ মিক্স কৰি লৈছোঁ যাতে স্মুথ হয়, মিক্স কৰি ল'লে ধুনীয়াকৈ এইখিনি মিক্স কৰি লৈছোঁ। ইয়াৰ লগত মই অলপ দিম ধনিয়া গুড়ি, ধনিয়া চিম্পল হয় আৰু, আৰু ইয়াতে কেঁচা জলকীয়া সৰু সৰুকৈ মিহি মিহিকৈ কাটি দিব পাৰে আৰু তিয়ঁহ দিম, তিয়ঁহখিনি অলৰেডি মই ৰুকি ৰাখিছোঁ, ৰুকি ৰাখিছোঁ, সৰু সৰুকৈ মই মিহি মিহিকৈ কেঁচা জলকীয়া কাটি থৈছোঁ, এইখিনি দি মই মিক্স কৰি দিম। চিকেনখিনি সিজি গৈছে, ইমানটো গ্ৰেভি কৰি ৰাখিম আৰু কালাৰটো এনেকুৱা হৈছে। ৰাইচখিনি দি দিছোঁ এটা লেয়াৰ বনাইছোঁ, ইয়াৰ ওপৰত মই চিকেনখিনি এড কৰিম, তাৰপিছত আকৌ ৰাইচখিনি দিম, তাৰপিছত যিখিনি মই আলু ফ্ৰাই কৰি থৈছোঁ আৰু
কণীখিনি বইল কৰি থৈছোঁ, সেইখিনি মই তাৰ ওপৰত দি দিম। আৰু কি কি কৰি আছোঁ আপোনালোকে চাই থাকিম। তো আকৌ এটা লেয়াৰ মই চিকেন ইয়াত এড কৰিছোঁ, তাৰ মাজত অকণ ধনিয়া দিছোঁ আৰু কেঁচা জলকীয়া দি দিছোঁ আৰু কণী আৰু আলুখিনিও দি দিলোঁ। আৰু ইয়াৰ পৰা আকৌ ৰাইচখিনি দিম আৰু মই অলপ অলপ ঘি দি দিছোঁ ইয়াতে। অকণমান কেশৰ গাখীৰত আগতে অলপমান ভিজাই ৰাখিছিলোঁ, সেইখিনি মই ওপৰত এড কৰি দিম এতিয়া। ইয়াৰ ধুনীয়াকৈ ফুল লগাই দিম আৰু ইয়াৰ ওপৰত হাৱাটো নাযাবলৈ কম ফ্লেমত দি পেলাই ৰাখি দিম অলপ টাইম। বিরিয়ানি রেডি হৈ গ'ল, তাৰ লগত রাইতা আর লেমন আর অনিয়ন লৈছো। তো খাবলে কেনেকুৱা হয় খাই হওয়ার পিছত জনাম বাৰু। দেখাতো ভালেই লাগিছে, চাই থাকো। তুমি খাইছো তেতিয়া টেস্টটো কবা কেনেকুৱা হৈছে, খাইছাহে কম। টেস্ট ওয়াও, অ্যামেজিং অ্যামেজিং, ভাল হৈছে, বঢ়িয়া হৈছে। তো মই যেতিয়া খাই চাম চাহে কম। মই খাই লওঁ, খাবলৈ ভাল হৈছে বুলি কৈছে, তাৰপিছত আকৌ জনাম কেনেকৈ কেনেকুৱা লাগিছে আপোনালোকক চাই। কথা কওঁ, এই ৰেচিপিটো কিন্তু মোৰ নিজৰ নহয়, এইটো মই কাৰ্লটৰ পৰা চাই পেলাই বনাইছোঁ। কাৰ্লটো এতিয়া আপোনালোকে ভাবিব কাৰ্লটো কি হয়, যেনেকৈ গ'ল জিম হয় তেনেকৈ কাৰ্লটো এটা জিমে হয়। তো সেই কাৰ্লটোৰ এপত এটা এপ থাকে, সেই এপটোত মানে বহুত ধৰণৰ মানে আপোনাৰ ৰেচিপি থাকে, ভেজ হয় নন ভেজ হয়, তাতে বহুত হেল্দি ৰেচিপি থাকে। তো বেছি বহুত বেছি মা মচলা ইউজ নহয় তাতে। তো সেইখিনি মানে ধৰক যোনবিলাকে জিমত যায় তো সিহঁতবিলাকে মানে সেইটো চাই মানে খাব পাৰে, সেইবিলাক তেনেকৈ বনাব পাৰে। তো ময়ো সেই এপটোৰ পৰা চাইহে এই বিৰিয়ানিটো মানে মই বনাইছিলোঁ। তো সেইকাৰণে চালোঁ কেনেকুৱা লাগিলে, ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছিলোঁ কিন্তু খাবলৈ বহুত ভালেই হৈছে। তো আপোনালোকেও ট্ৰাই কৰিব আৰু পাছত মই ভালকৈ ফুল ৰেচিপিটো দি দিম। আজি মই জাষ্ট ট্ৰাই কৰিছিলোঁ কাৰণে মই তেনেকৈ দিলোঁ, আৰু যেতিয়া মই ভালকৈ বনাম তেতিয়া গোটেইখিনি মই কি কি কেনেকৈ দিছিলোঁ। আৰু মই বিৰিয়ানী মচলাটো মই ঘৰতে বনাইছিলোঁ, তো মই অলৰেডি কৈছোঁৱে কি কি ইউজ কৰি বনাইছিলোঁ। তো বিৰিয়ানি খালোঁ, খাই বিৰাট টেষ্টি লাগিলে। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব আৰু যদি ভাল লাগিছে তেন্তে কমেণ্ট কৰি জনাব, লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'বোৰ আপোনালোকে অতি সোনকালে পাব। আকৌ এটি পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজি আহিছোঁ তেন্তে। বাই বাই, গুড নাইট।